storage devices, display, and output. নেটৱৰ্কিং নেটৱৰ্কিং ইকুইপমেণ্ট ইকুইপমেণ্ট যেনেকৈ ছাৰে কৈছে, মানে কি কি লাগিব সেইটো তোমালোকে অলপ চাব লাগিব, মানে তাত কি কি এক্সেক্টলি ইকুইপমেণ্টৰ চাব দৰকাৰ হ'ব তাত। হ'ব ঠিক আছে পাৰে ছাৰ। ধৰা। আৰু যদি বস্তুটো যদি ক'ব নোৱাৰা বুলি ভাবা তেতিয়াহ'লে 3 নম্বৰ পইণ্টটো এতিয়া ফৰ দা টাইমিং এইটো ৰিমুভ কৰি থ'লেই হ'ল। ঠিক আছে ছাৰ। গতিকে এতিয়া তোমালোকৰ কাম ভালেখিনি থাকিলে। এটা ফাৰ্ষ্ট থিং ইজ দেট উই নিড ওৱান শ্লাইড উইচ উইল বি ৰিলেটেড উইথ এক্সিষ্টিং মডেলছ বুলি ন, এক্সিষ্টিং এক্সিষ্টিং মডেল ইয়েস। মডেলৰ ধৰা, এক্সিষ্টিং মডেলৰ ধৰা 2-3খনমান আমি সাম কাইণ্ড অফ ৰিচাৰ্চ পেপাৰক আমি ৰেফাৰ কৰি ক'ব লাগিব যে এওঁলোকে এনেকে এনেকে কৰিছিলে। তাৰপিছত জাষ্ট 3 নম্বৰ শ্লাইডতে ক'ব লাগিব যে হোৱাট আৰ দ্য নিউ ফিচাৰ্ছ উই আৰ বেচিকেলি ইনক্লুডিং টু দিছ প্ৰপ'জ আৰ্কিটেকচাৰ। এনেকে ধৰা পইণ্ট ৱাইজ কৰি 4-5টামান পইণ্ট ক'ব লাগিব। দেন যিটো আৰ্কিটেকচাৰৰ যিটো ডায়েগ্ৰাম এটা কথা ক'লো, ব্লক ডায়েগ্ৰাম হিচাপত বস্তুটো দেখুৱাব পাৰিলে তেতিয়া ভিজুৱেলাইজ হয়। সেই ভিজুৱেলাইজেশ্যনটো হোৱাৰ পিছত, ভিজুৱেলাইজেশ্যনটো হোৱাৰ পিছত লাগিলে তোমালোকে 6 আৰু 7 যিটো শ্লাইড দিছে তাকো ৰাখি থৈ দিব পাৰা। তাৰ আগত মানে এটা ডায়েগ্ৰামেটিকেলি বস্তুটো বুজাব লাগিব, মানে অকণমান Yes, sir. এনেকুৱা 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 হ'ব পাৰে। Right. আৰু সেই তাত তাৰমানে হাউ ইট উইল ৱৰ্কত এই 1 নম্বৰটো উঠাই দিবা, দি কিনে তোমালোকে কি আছিলে যোৱাচোন 6 নম্বৰত, 6 নম্বৰটোত ওৱান AI বেছ টেকনিকৰ ঠাইত তাতে লিখি দিবা যে কি বুলি কয়, ডেটা কালেকশ্যন, আচ্ছা দেন ডেটা প্ৰি প্ৰচেচিং, দেন 2, 3 আৰু 5টো মাৰ্জ কৰি কিনে এটাই কৰি থৈ দিবা। অকণমান ডাঙৰ, অকণমান ডাঙৰ হ'ব পাৰে, বাট 2, 3, 5টো হেৰি হ'ব লাগিব, এটা হেৰিতে আহিব। দেন বাকীখিনি ঠিকেই আছে। তাৰপিছত সেইটো যিটো ডায়েগ্ৰাম এটা দিছে সেইটো ঠিকেই আছে। আচ্ছা তাৰপিছত কিছুমান কি বুলি কয় ৰেফাৰেঞ্চেছ, ৰেফাৰেঞ্চেছ 3-4-5খনমান পেপাৰৰ অকণমান হেৰি দি দিব লাগিব। ৰেফাৰেঞ্চটো দি দিব লাগিব। ছাৰ ঠিক আছে ছাৰ নেটৱৰ্কিঙৰ টাৰ্মছটো ছাৰ উঠাই দিব লাগিব নি নে ছাইটত? এইটো ন ন যদি তোমালোকৰ কমফৰ্টেবল হয় যে নেটৱৰ্কিং ইকুইপমেণ্ট কি কি লাগিব পাৰা হ'ব পাৰে মডেলটোৰ কাৰণে, ধৰা আমাৰ এতিয়া ক্লাছৰুমত কি কি থাকিলে, ক্লাছৰুমত থাকিলে যিটো ডাঙৰ কেমেৰাটো থাকিলে, কেমেৰাটো যিটো ফেট চিং কৰিলে ডেটাটো অল দ্য টাইম যিটো, সেই বস্তুটো তোমালোকে ক'ৰবাত গৈ ছেভ হৈ থাকিব লাগিব নে নহয়। ছাৰ মানে ছাৰ ৱাইফাই মডিউল এটাটো লাগিব ছাৰ, যিহেতু ৰিয়েল টাইম ফিডবেকটো যাব টিচাৰলৈ। তো ছাৰ যাব নেট গতিকে কানেকশ্যন সেই লাগিব, তো নেটৱৰ্কিং, মানে ৱাইফাই মডিউলটো লাগিব। চ' সেই নেটৱৰ্কিং ইকুইপমেণ্টত তোমালোকে তেনেকে বস্তু অকণমান ৰাখি থৈ দিবা। বুজিছা? অ'কে ছাৰ। আৰু মানে সেই নেটৱৰ্কিং ইকুইপমেণ্টছটো যাতে আমি ৱাইফাই মডিউল বুলি পেলাও দিব পাৰোঁ। ৱাইফাই মডিউল বুলি দিব পাৰা। অ'কে ছাৰ। আৰু সেই নাম্বাৰ 1 শ্লাইডলৈকে যোৱাচোন এতিয়া। নাম্বাৰ 1 শ্লাইডত যাওঁতে ইয়াতে অকণমান হেৰি দি দিবা, অহাকালি যিটো কি বুলি কয় এইখন কি বুলি কয় ছেমিনাৰখনৰ কিবা নাম চাম আছেতো এইখনৰ, আছে আছে গতিকে তাৰে আই হেৰি ট্ৰিপল ই মানে পেটেন্ট এনক্লেভ, আই গতিকে ট্ৰিপল ই এই পেটেন্ট মনিটৰিং, কনক্লেভ যিটো আছে ন, সেইটো দি দিবা। গতিকে এই মনিটৰিং হেৰিটোৰ প্ৰজেক্ট টাইটেলটোৰ ওপৰত কনফাৰেন্সখনৰ নাম দিবা। তাৰপিছত কি বুলি কয় টাইটেল, টাইটেল অফ আৰ পেপাৰ অৰ হোৱাট এভাৰ আৰু সেইটো বুলি দি এইটো দিবা, বুজিলা? তাৰপিছত মেম্বাৰ বুলি কৈ তোমালোকৰ নামকেইটা দি তোমালোকৰ কি বুলি কয় হেৰিখনৰ নামটো দি দিবা, ইনষ্টিটিউটখনৰ, ঠিক কাজিৰঙা আছে ইউনিভাৰ্চিটিৰ। এনেকে মানে ঠিক আছে প্ৰথম, স্যার। মানে যিহেতু প্ৰথম শ্লাইডখনত বস্তুটো অকণমান সেইটো বস্তুটো ভাল হ'লে ভাল দেখি। তেনেকে কৰিলে হ'ব দিয়া। তোমালোকে এইখিনি যিখিনি ঠিক ছাৰে আছে কৈছে, দিয়া আমাক। ছাৰে কোৱাখিনি ইমপ্লিমেন্ট কৰি পাবা, ছাৰক সেই গ্ৰুপটোত এড কৰিম, আৰু এইখিনি ইমপ্লিমেন্ট কৰাৰ পাছত ফাইনেল শ্লাইডখন গ্ৰুপটোত দিবা। হা, বুজি পাইছা? Yes, yes, sir. ছাৰ দিবা, আৰু সময় বহুত আছে এতিয়া, তোমাৰ আজি এতিয়া 9টা বজাই নাই, তো কাইলে তোমালোকৰ 5 বেলালৈকে আছেগে, ইফ আই এম নট ৰং। তো তেতিয়ালৈকে ছাৰে কোৱা ইমপ্লিমেন্টখিনি আৰামছে কৰিব পাৰিবা। ছাৰ আমাৰ ঠিক আছে তিনিটা ছাৰ। পাছে নেকি? 3টাটো বহুত সময়, মই এটা বজা বুলিয়ে ভাবি পেলাই
পেলাই ভাবিছো, রাইট? ঠিক আছে স্যার, লাগিলে মই অকণমান যদি এতিয়া সময় দিব পাৰোঁ, মই এটা বাৰু ব্লক ডায়েগ্ৰাম এটা শ্বৰ্ট হেৰিত এটা বনাবলৈ চাওঁ, যদি হয় মই ওকে, মই ৰাতিৰ ভিতৰত কিবা এটা দি আছোঁ, হ'ব? ঠিক আছে স্যার, রাইট। ঠিক আছে, তো গম পালা মই ছাৰক কিহৰ কাৰণে কৈছো, ছাৰে তোমালোকক প্ৰপাৰলি গাইড কৰিব পাৰিব। হি ইজ প্ৰফেচাৰ ইন দা সতীশ আধানী ইউনিভাৰ্চিটি, চ' তেওঁ বহুত ধুনীয়াকৈ তোমালোকক মেণ্টৰ কৰিব পাৰিব। আৰু খালি তোমালোকে ছাৰে কোৱা কথাখিনি ছিৰিয়াছলি নোট কৰি পেলাই কামখিনি কৰি যাবা। এইটোতো আমাৰ ষ্টাৰ্ট হৈছেহে, ইয়াৰ পাছত আমি 1 ইয়াৰত বহুখিনি কিবা কিবি কৰিব লাগিব, বুজি পাইছা? নেক্সট যেনেকে আমি লিটাৰেচাৰ ৰিভিউখনৰ কাৰণে কৰিব লাগিব। So, you should be very sincere and serious, and that way, sir, বহুত ধুনীয়াকে হেল্প কৰিব, মই আছো। So, আমাৰ প্ৰজেক্টটো অভিয়াছলি এটা ভাল প্ৰজেক্ট হ'ব এইটো। Yes, sir. Yes. ওকে, চ' ছাৰ, তেনেহ'লে আমি এতিয়া এইটো Oh. ইহঁতক কৰিবলৈ দিওঁ, আৰু আপোনাক মই গ্ৰুপটোত এড কৰি দিছোঁ ছাৰ। Sure, sure. ওকে, থেংক ইউ ভেৰি মাছ ছাৰ, এণ্ড থেংক ইউ Thank you, sir. অল দ্য মেম্বাৰ্ছ। Thank you, sir. ওকে, ওকে, থেংক ইউ Yeah, bye bye. স্যার, মই কনক্লুড করেছি তেন্তে। হ্যাঁ হ্যাঁ ওকে, থ্যাংক ইউ।